অসম আৰক্ষীলৈ বিশেষ নিৰ্দেশনা আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ। প্ৰতিজন আৰক্ষীয়ে মানিব লাগিব কেইবাটাও নিয়ম। অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত হাইব্ৰিড মোডৰ অধিৱেশনত অসম আৰক্ষীৰ এছ পি আৰু চি অ' আৰু তাৰ ওপৰৰ ৰেংকিং বিষয়াসকলে অংশগ্ৰহণ কৰা আলোচনাত গ্ৰহণ কৰা হৈছে কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আৰক্ষীৰ মুখ্য কাৰ্যালয় আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত উপস্থিত থাকিব লাগিব শীৰ্ষ আৰক্ষী বিষয়া। দিনৰ 11:30 পৰা বিয়লি 1:30 এজন বিষয়াৰ উপস্থিতি বাধ্যতামূলক। বিষয়াগৰাকীয়ে সাধাৰণ ৰাইজৰ সৈতে কৰিব লাগিব মত বিনিময়, বুজ ল'ব লাগিব অভাৱ অভিযোগৰ। 13 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ কৰিব লাগিব এই প্ৰক্ৰিয়া। প্ৰতি সপ্তাহত এটা ছুটীৰ দিন বাধ্যতামূলক আৰক্ষীৰ বাবে। জৰুৰী ব্যৱস্থাৰ বাহিৰে অন্যান্য দিনত আৰক্ষীৰ অধীক্ষকসকলৰ অধীনস্থ এলেকাসমূহত নিয়োজিত আৰক্ষীৰ লোকসকলৰ প্ৰতি সপ্তাহত এটা ছুটীৰ দিন বাধ্যতামূলক আৰক্ষীৰ। অৱশ্যে এই নিয়ম থানা আৰু আৰক্ষী চকীসমূহৰ ভাৰপ্ৰাপ্ত বিষয়াসকলেহে ধৰি চাৰ্জ পোষ্টত থকা আৰক্ষীৰ অন্যান্য লোকসকলৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব। মীমাংসা নোহোৱাকৈ থকা কৰ্মচাৰীৰ পেঞ্চনৰ কাম দুমাহৰ ভিতৰত নিষ্পত্তি কৰাৰ সিদ্ধান্ত। অৱসৰ গ্ৰহণৰ এবছৰ পূৰ্বে আৰম্ভ কৰা হ'ব আৰক্ষীৰ পেঞ্চন সংক্ৰান্তীয় কাম। মহিলা আৰক্ষীৰ বাবে পৃথক কৰা হ'ব শৌচালয়ৰ ব্যৱস্থা। দ্বিভাষিক নাম ফলক লগাব লাগিব আৰক্ষীয়ে, অৰ্থাৎ আৰক্ষীয়ে লোকসকলে ৰাইজে স্পষ্টকৈ দেখাকৈ স্থানীয় ভাষাত নাম ফলক লগাব লাগিব। ৰাইজক সঠিক আৰু নম্ৰ ব্যৱহাৰৰ লগতে উপযুক্ত সন্মান প্ৰদৰ্শন কৰিবলৈ নিৰ্দেশনা। সকলো আৰক্ষীয়ে মানিব লাগিব পেচাগত আৰু ব্যক্তিগত অনুশাসন। প্ৰতিজন ব্যক্তিক উপযুক্ত স্বাস্থ্য যতন ল'বলৈ নিৰ্দেশ আৰক্ষী সঞ্চালক জি পি সিঙৰ। নিউজ ডেস্ক, এনিটাইম 24।